মৰমৰ শিক্ষাৰ্থীসকল, আমি আগৰ শ্ৰেণীত অনুশীলনী 2.2ৰ কেইটামান অংক আমি সমাধান কৰিছিলোঁ। তাত আমি কি কৰিছিলোঁ যে এটা সংখ্যাৰ প্ৰতিক্ৰম কেনেকৈ উলিয়াব লাগে, কিনি কথা আমি পাইছিলোঁ প্ৰতিক্ৰম উলিওৱা। তাৰপিছত আৰু কি পাইছিলোঁ, এটা পূৰ্ণ সংখ্যাক এটা ভগ্নাংশৰে হৰণ কৰা কেইটামান অংক আমি সমাধান কৰিছিলোঁ। পূৰ্ণ সংখ্যাক ভগ্নাংশৰে হৰণ কৰোঁতে আমি কি কৰিছিলোঁ যে সেই পূৰ্ণাংশটোক যিটো ভগ্নাংশৰে হৰণ কৰিব লাগে সেই ভগ্নাংশটোৰ প্ৰতিক্ৰমেৰে পূৰণ কৰিছিলোঁ। তাৰমানে কোনো এটা সংখ্যাক কোনো এটা আন এটা সংখ্যাৰে হৰণ কৰিব লাগিলে পিছৰ সংখ্যাটোৰ প্ৰতিক্ৰমেৰে প্ৰথম সংখ্যাটো পূৰণ কৰিলে যি হ'ব তাৰ হৰণফলো এয়ে হ'ব। আমি আজি অনুশীলনী 2.2ৰ বি নম্বৰৰ অংককেইটা কৰিম। বি নম্বৰৰ অংককেইটা কি আছে, প্ৰথম প্ৰশ্নত আছে 2^4 ভাগৰে 1^3। আমি আগৰ শ্ৰেণীত আমি কি পাইছিলোঁ যে এটা পূৰ্ণ সংখ্যাক ভগ্নাংশৰে হৰণ, আমি আজি কি পালোঁ এটা ভগ্নাংশক পূৰ্ণ সংখ্যাৰে হৰণ। কথাটো একেই, আগতে আমি প্ৰথমটো পূৰ্ণ সংখ্যা আছিল পিছৰখিনি ভগ্নাংশ আছিল, কিন্তু আজিৰ অংককেইটাত আমি কি পাম, প্ৰথমটো ভগ্নাংশ পিছৰটো পূৰ্ণ সংখ্যা। নিয়মটো একে যে প্ৰথম যিটো ভগ্নাংশ আছে সেই ভগ্নাংশটোক যিটো পূৰ্ণ সংখ্যাৰে হৰণ কৰিব লাগে সেই হৰণ কৰিবলগীয়া পূৰ্ণ সংখ্যাটোৰ প্ৰতিক্ৰমেৰে আমি পূৰণ কৰি দিম। ইয়াৰ প্ৰথম প্ৰশ্নটো আছে কি, 2^4 ভাগৰে 1^3। 2^4 ভাগৰে 1টো মিশ্ৰ ভগ্নাংশ, এই মিশ্ৰ ভগ্নাংশটোক আমি অপ্ৰকৃত ভগ্নাংশ কৰিলে কি হ'ব, হৰণ হ'ব 4, ওপৰত 4^2 8, এই হৰণটোৰ লগত এইটো পূৰণ 4^2 8, তাৰ লগত ওপৰত 2 4^2 8 যোগ 1 যোগ 1 9। তাৰপিছত আমি যে হৰণ চিন আছে হৰণ চিনত কি চিন দিম, পূৰণ চিন দিম। 3 আছিল, 3ৰ প্ৰতিক্ৰমটো লিখিম, প্ৰতিক্ৰম মানে তাৰ ওলোটাটো, প্ৰতিক্ৰম কিমান হ'ব 3^1। তাৰপিছত 3 কাটা যাব 1 বাৰ, 3^10 কাটা যাব 3 বাৰ, থাকিল কি তলত থাকিল 4^1 4, ওপৰত থাকিল 3^1 3। গতিকে এইটোৱে হৈছে প্ৰথম প্ৰশ্নটোৰ উত্তৰ। আমি কি কৰিছোঁ, ভগ্নাংশটোক তাৰ পিছৰ সংখ্যাটোৰ প্ৰতিক্ৰমেৰে পূৰণ কৰি দিছোঁ। এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আহিছোঁ, এতিয়া আমি 2 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। 2 নম্বৰ প্ৰশ্নটো কি আছে, 7^6 হৰণ 15। আমি প্ৰথমতে যি দিয়া আছে প্ৰশ্নটো লিখি ল'লোঁ, 7^6 হৰণ 15। তাৰপিছত নিয়মতে কি আছিল, প্ৰথমটো যেনেকৈ যেনেকৈ লিখি দিলোঁ, হৰণ চিহ্নত কি চিন দিম, পূৰণ চিন, এই 15 আছিল, 15ৰ প্ৰতিক্ৰম কিমান হ'ব 1/15, 15ৰ প্ৰতিক্ৰম 15ৰ প্ৰতিক্ৰম হ'ব 1/15। তাৰপিছত কাটা কাটি যাব, 15ৰে 15ক 1 বাৰ 15 1 15 15 60 15ৰে 4 বাৰ, 15ৰে 15 হৰণ কৰিলে 1 বাৰ, 15ৰে 60 হৰণ কৰিলে 4 বাৰ। আমি যদি 15ৰ নিয়তাখন মনত নাথাকে, 15ৰ নিয়তাখন মনত নাথাকিলে আমি কি কৰিম, 15ক 5 দি কাটিম, 2 5 দি কাটিম, তাৰপিছত আৰু 3 দি কাটিম, এনেকৈ আমি কৰিব পাৰোঁ। কিন্তু আমাৰ 15ৰ 15ক 1 বাৰ ডাইৰেক্ট হৰণ কৰিব পাৰি, 15ৰে 60 কেইবাৰ 4 বাৰ। কি পালোঁ, ওপৰত পালোঁ 4^1 4, তলত পালোঁ 7^1 8, এইটো হৈছে ইয়াৰ উত্তৰ। এতিয়া আমি 2.2 2 নম্বৰৰ বিৰ শেষৰ প্ৰশ্নটো আমি সমাধান কৰিম। এতিয়া আমি 2 নম্বৰৰ শেষৰ প্ৰশ্নটো আহিছোঁ, 5 নম্বৰ প্ৰশ্নটো। 5 নম্বৰ প্ৰশ্নটো কি আছে, 4^7 3 হৰণ 7। আমি 4^7 3টো ফাৰ্ষ্ট লিখি ল'লোঁ, 4^7 3 হৰণ 7। এইটো আমি মিশ্ৰ ভগ্নাংশটো অপ্ৰকৃত ভগ্নাংশ কৰিলে কি হ'ব, তলত হ'ব 7, ওপৰত 4^7 28 যোগ 3, 28 যোগ 3 কিমান 31, সেই তলত তলত এইটো পূৰণ 4^7 28 যোগ 3 31, হৰণত কি চিন দিম, পূৰণ চিন, 7ৰ প্ৰতিক্ৰম কিমান হ'ব 1/7, গতিকে তলত কিমান থাকিল 7/8, এই আমাৰ এইটো কাটাকাটি নাযায় কাৰণে আমি কি কৰিম, তলকেইটা পূৰণ ওপৰকেইটা পূৰণ, তলকেইটা পূৰণ কৰিলে কিমান হ'ব 7/8 49, আৰু ওপৰত 31 আৰু 1 আছে, 31 আৰু 1 পূৰণ কৰিলে কিমান হ'ব 31^1 31, এই হৈছে ইয়াৰ উলিয়াবলগীয়া উত্তৰ। কাটাকাটি যোৱা নাই কাৰণে আমি কি কৰিছোঁ,
হৰকেইটা পূৰণ কৰিছোঁ আৰু লভকেইটাও পূৰণ কৰিছোঁ। এতিয়া আমি 2 নম্বৰৰ চি প্ৰশ্নকেইটা আমি সমাধান কৰিম। আমি ইতিমধ্যে 2 নম্বৰৰ এ আৰু বিৰ অংককেইটা কৰিলোঁ। এত কি আছিল? এটা পূৰ্ণ সংখ্যাক এটা ভগ্নাংশৰে হৰণ। বি নম্বৰত কি আছিল? এটা ভগ্নাংশক এটা পূৰ্ণ সংখ্যাৰে হৰণ। এত আছিল এটা পূৰ্ণ সংখ্যাক ভগ্নাংশৰে হৰণ, বিত আছিল এটা ভগ্নাংশক পূৰ্ণ সংখ্যাৰে হৰণ। এতিয়া আমি 2ৰ চিৰ অংককেইটা কৰিম। চিৰ কেইটা অলপমান বেলেগ। এবাৰ কি আছে? দুটা ভগ্নাংশক, এটা ভগ্নাংশ আন এটা ভগ্নাংশৰে হৰণ। ইয়াত পূৰ্ণ সংখ্যা নাই, ভগ্নাংশ দুটা আছে। প্ৰথম ভগ্নাংশটোক দ্বিতীয় ভগ্নাংশৰে আমি হৰণ কৰিব লাগে। আমি 1 নম্বৰত পাইছিলোঁ পূৰ্ণ সংখ্যাক ভগ্নাংশৰে হৰণ, 2 নম্বৰত পাইছিলোঁ ভগ্নাংশক পূৰ্ণ সংখ্যাৰে হৰণ। এইবাৰ আমি পাম এটা ভগ্নাংশক আন এটা ভগ্নাংশৰে হৰণ। আমি প্ৰথমতে চি নম্বৰৰ 1 নম্বৰ প্ৰশ্নটো লৈছোঁ। 1 নম্বৰ প্ৰশ্নটো কি আছে? 3 সমষ্ট 6 ভাগৰ 1 হৰণ 2 সমষ্ট 3 ভাগৰ 1। আমাৰ আছে 3 সমষ্ট 6 ভাগৰ 1 হৰণ 2 সমষ্ট 3 ভাগৰ। এই প্ৰশ্নটো কৰোঁতে যিহেতু দুটা মিশ্ৰ ভগ্নাংশ আছে, আমি কি কৰিম? প্ৰথমতে মিশ্ৰ ভগ্নাংশখিনি অপ্ৰকৃত ভগ্নাংশ কৰিম। ঘৰত আছে 6, ওপৰত হ'ব 6 3 18 + 1, 18 + 1 কিমান হ'ব? 19। তলত ঘৰটো 6 হ'ব, ওপৰত 6 3 18 + 1 19। তাৰ পিছত আছে হৰণ চিন, এইটো আমি মিশ্ৰ ভগ্নাংশটোক অপ্ৰকৃত কৰিলে কি মান হ'ব? 3 3 6 1 7। তাৰপিছত আমি আগৰ দৰে কৰিম। প্ৰথমটো আছে 9 10 6, হৰণৰ ঠাইত কি চিন দিম? পূৰণ চিন দিম। হৰণৰ ঠাইত পূৰণ চিন, এইটো হৰণ চিন আছিল, হৰণৰ ঠাইত আমি কি দিছোঁ? পূৰণ চিন। তাৰপিছত পূৰণ চিন দিয়াৰ পিছত কি হ'ব? পিছৰখিনি প্ৰতিক্ৰম হ'ব। 7/3 আছিল, এইটোৰ প্ৰতিক্ৰম কিমান হ'ব? 3/7। তাৰপিছত কাটাকাটি যাব, 3 3 1 বাৰ 3 6 কেইবাৰ যাব 2 বাৰ, আৰু কাটাকাটি নাযায়। গতিকে ওপৰত কি থাকিল? 19 আৰু 1 থাকিল। 19 1 গুণ 19, তলত থাকিল কিমান? 2 হাত গুণ 14। ওপৰত থাকিল 19 1 গুণ 19, তলত থাকিল 2 হাত গুণ 14। তাৰপিছত এইটো যিহেতু অপ্ৰকৃত ভগ্নাংশ আছে, ইয়াক আমি মিশ্ৰ ভগ্নাংশ লৈ কৰিব পাৰিম। 14ৰে 19 গণ কৰিলে 1 বাৰ, তলত থাকিল 14, 19ৰ পৰা 14 বিয়োগ কৰিলে কিমান? 5। এইটো হ'ব উলিয়াবলগীয়া উত্তৰ। আমি এতিয়া আন এটা অংকলৈ গৈছোঁ। এতিয়া এবাৰ আমি চিৰ 2 নম্বৰ অংকটো লৈ গৈছোঁ। 2 নম্বৰ অংকটো কি আছে? 5 সমষ্ট 3 ভাগৰ 2 হৰণ 4 সমষ্ট 4 ভাগৰ 1। এতিয়া আমি আগৰ পদ্ধতিত প্ৰথমতে কি কৰিম? মিশ্ৰ ভগ্নাংশ দুটা অপ্ৰকৃত ভগ্নাংশ কৰিম। 3 5 3 গুণ 15 + 2 কিমান হ'ব? এই দুটা পূৰণ কৰিলে 5 3 গুণ 15, তাৰ লগত 2 + 15 + 2 = 17। হৰণ তলত হ'ব 4 4 4 গুণ 16 4 4 গুণ 16 + 1 16 কিমান? 17। তাৰ পিছৰ কামখিনি কি হ'ব? 17/3 হৰণৰ ঠাইত কি হ'ব? পূৰণ চিন, হৰণৰ ঠাইত পূৰণ চিন হ'ব। আৰু এই যে 17/4 আছিল, তাৰ প্ৰতিক্ৰমটো কিমান হ'ব? 4/17। তাৰপিছত 17 17 1 বাৰ 17 1 গুণ 17 17 1 গুণ 17, কাটাকাটি কাটাকাটি যোৱাৰ পিছত কি থাকিল? 4 4 1 গুণ 4 3 1 গুণ 3। প্ৰথমতে 17 17 কাটাকাটি লৈছোঁ, কাটাৰ পিছত কি থাকিল? ওপৰত থাকিল 4, তলত থাকিল 3। এই 3ৰে 4 হৰণ কৰিলে কেইবাৰ যাব? 1 বাৰ। তলত থাকিল কিমান? 3, ওপৰত 3ৰে 4 হৰণ কৰোঁতে 1 বাৰ গ'ল, বাকী থাকিল কিমান? 1, 1 সমষ্ট 3 ভাগৰ 1। 2 নম্বৰ অংকটোৰ উত্তৰ হ'ব 1 সমষ্ট 3 ভাগৰ 1। এতিয়া আমি চি নম্বৰৰ শেষৰ প্ৰশ্নটো আহিছোঁ। শেষৰ প্ৰশ্নটো কি আছে? 3 সমষ্ট 6 ভাগৰ 5 হৰণ 2 সমষ্ট 5 ভাগৰ 4। আমি প্ৰথমতে অপ্ৰকৃত ভগ্নাংশ কৰি ল'ম। 6 6 3 গুণ 18 18 + 5 23, হৰণ তলত হ'ল 5 5 2 গুণ 10 10 + 4
চৈধ্য, ছয় তিন গুণ ওঠৰ যোগ পাঁচ তেইশ, পাঁচ দুগুণ দহ যোগ চাৰি চৈধ্য। তাৰপিছত আমি কি কৰিম, প্ৰথমটো লিখিলো হৰণ চিহ্ন ঠাইত পূৰণ চিহ্ন দিম, ফৰ্টিন বাই ফাইভৰ প্ৰতিক্ৰম কিমান হ'ব, ফাইভ বাই ফৰ্টিন। তাৰপিছত কাটাকাটি নাযায়, ওপৰ কেইটা পূৰণ তলৰ কেইটা পূৰণ, পাঁচ আৰু তেইছ পূৰণ কৰিলে পাঁচ তিনি গুণ পোন্ধৰ, পাঁচ সাতে এক, পাঁচ দুগুণ দহ যোগ এক এঘাৰ। তলকেইটা পূৰণ কৰিলে কিমান হ'ব, ছয় চাৰি গুণ চৌব্বিছৰ চাৰি সাতে দুই, ছয় গুণ ছয় দুই আঠ। এতিয়া চৌৰাশী আৰু এশ পোন্ধৰ হৰণ কৰিলে কিমান হ'ব, এশ পোন্ধৰক চৌৰাশীৰে হৰণ, একবাৰ ফিফটি ফ'ৰ, পাঁচৰ পৰা চাৰি বিয়োগ কৰিলে এক, এঘাৰৰ পৰা আঠ বিয়োগ কৰিলে বাকী থাকিলে কিমান, এশ পঞ্চ, তলত থাকিলে এইটি ফ'ৰ, এশ পোন্ধৰৰ পৰা এইটি ফ'ৰ চৌৰাশী বিয়োগ কৰিলে কিমান হ'ব, একত্ৰিছ। ইয়াৰ উত্তৰ আমি কিমান পালোঁ, এশ সমষ্ট চৌৰাশী ভাগৰ একত্ৰিছ। গতিকে মৰমৰ শিক্ষাৰ্থীসকল, আজিলৈ আমি ইমানতে সামৰণি মাৰিলোঁ। পৰৱৰ্তী শ্ৰেণীত অনুশীলনী টু পইণ্ট টুৰ পৰৱৰ্তী অংককেইটা আমি সমাধান কৰিম। ধন্যবাদ।